নিজৰা বিলত পলাতক কয়দীৰ মৃতদেহ উদ্ধাৰ এতিয়াও সন্ধান নাই লুঙিৰ সহায়েৰে জেলৰ দেৱাল বগাই পলোৱা আনচাৰি কয়দীৰ 10 ছেপ্টেম্বৰৰ নিশা মৰিগাঁও কেন্দ্ৰীয় কাৰাগাৰৰ বেৰেক ভাঙি দুখনকৈ সুউচ্চ দেৱাল বগাই পলাইছিল সাইফুদ্দিন জিয়াৰুল ইছলাম নুৰ ইছলাম মফিলুল ইছলাম আৰু আব্দুল ৰশিদ ওৰফে ব্ৰইলাৰে কিন্তু বেড কভাৰ কম্বল আৰু লুঙি পকাই তৈয়াৰ কৰা ৰছীৰে দেৱাল বগাই পলাওঁতে এখন ভৰি বেয়াকৈ আঘাত পাইছিল আব্দুল ৰশিদ ওৰফে ব্ৰইলাৰে সেইবাবে আন চাৰিটাৰ লগ এৰি লাহৰিঘাটৰ দেৱাগুৰিলৈ আহিছিল আব্দুল ৰশিদ আৰক্ষীৰ ভয়ত ঘৰলৈ নগৈ তিনিদিনে নিজৰা বিলত আশ্ৰয় লৈ আছিল আব্দুল ৰশিদে শনিবাৰে এই খবৰ পোৱাৰ পাছতে নিজৰা বিল ঘেৰি ধৰি অভিযান চলাইছিল মৰিগাঁও আৰক্ষীয়ে কিন্তু বিলৰ পানীত ডুব দি সেইবাৰলৈ সাৰি গৈছিল আব্দুল ৰশিদ প্ৰথমতে তেওঁ নাও এখন লৈ লুকাইছিলে তাৰপিছত মোবাইল টাৱাৰ পোৱা হ'ল মোবাইল টাৱাৰ পাই উঠি তেওঁ কি কৰিছে ইমান মানে হেৰি আছিলে যে সৰু এডাল লাঠি লৈ মুখত তেনেকৈ লৈ উভতি পেলাই তেওঁ উপকৃত থাকিব পাৰে কিন্তু গোটেই বিলখন কৰ্তন কৰি দিয়াৰ বাবে আজি তেওঁ হেৰি হৈছে তেওঁৰ মৃতদেহ পোৱা হৈছে আৰু বাকী চাৰিজনো যোনকেইজন পলায়িত হৈ আছে তেওঁলোকক সোনকালে ধৰা পৰিব তেতিয়াই পত্নীৰ মোবাইলেৰে পলাতক চাৰি কয়দীৰ সৈতে আব্দুল ৰশিদে যোগাযোগ ৰখাৰ তথ্য লাভ কৰিলে আৰক্ষীয়ে তেতিয়াই নিজৰা বিলৰ চৌদিশে একাধিক চৰ নিয়োগ কৰিলে আৰক্ষীয়ে এফালে আঘাত পোৱা ভৰিৰ বিষ আনফালে চৰৰ লগতে আৰক্ষীৰ হেনচকুৰ পৰা বচাৰ চেষ্টা চলাই থাকোঁতেই সোমবাৰে পুৱা মাছমৰীয়াই দেখিলে আব্দুল ৰশিদ ওৰফে ব্ৰইলাৰৰ মৃতদেহ পক্সো কেছত ধৰি নিছিলোঁ ওলোৱাৰ পিছত দেখা পোৱা নাই মানুহে কৈছে তাৰমানে এই পুখুৰী পাৰত সেই পুখুৰী পাৰত সিফালে ইটা বাটাৰ ওচৰত তেনেকুৱা পুলিচে শুনি দেখিছে বুলি কৈছে তাৰমানে মাছমৰীয়াখন যোৱাৰ পাছত দেখা পাইছে মূৰটো ওলমি আছে তাৰমানে পানীৰ তলত ডুবি আছে গোটেই শৰীৰটো মূৰটো ওলমি আছে পানীৰ আঘাত পোৱা ভৰিৰে বিলৰ পানীত ডুব দি থাকোঁতে পূৰ্বেই পাতি থোৱা জালত পাক খাই আব্দুল ৰশিদ ওৰফে ব্ৰইলাৰৰ মৃত্যু হোৱাৰ সন্দেহ স্থানীয় লোকৰ জালত মচুৰি জালৰ ৰছী এটা দি তাৰ ডিঙিত অলপ বান এটা আছে এইটো দেখা পাইছো হাত পাওঁ এইবিলাক খোলা আছে নাই নাই পলোৱাৰ পিছত দেখা নাই কালি শুনাইছো যে হন্দুবা বিলত পলাইছে বুলি সেইটো গম পাইছো নাই নাই আমি গম পোৱা নাই ঘৰত আহি অহা বুলি গম পোৱা নাই ইতিমধ্যে বিলৰ দুৰ্গম স্থানৰ পৰা নাৱেৰে আব্দুল ৰশিদৰ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰিছে আৰক্ষীয়ে কিন্তু এতিয়াও আৰক্ষীয়ে সন্ধান উলিয়াব পৰা নাই আব্দুল ৰশিদৰ সৈতে একেলগে জেলৰ দেৱাল বগাই পলোৱা সাইফুদ্দিন জিয়াৰুল ইছলাম নুৰ ইছলাম আৰু মফিদুল ইছলামৰ এই চাৰি কয়দীৰ লগতে পলাই থকা সময়ত স্বামীক সহায় সাৰথি কৰা মৃত আব্দুল ৰশিদৰ পত্নীক বিচাৰি মৰিগাঁও আৰক্ষীয়ে চলাই আছে তীব্ৰ অভিযান যোৱাকালি ৰাতি আমি অনুসন্ধান বন্ধ ৰাখিলোঁ আজি ৰাতিপুৱা আমি খবৰ পালোঁ যে ডেড বডি পোৱা গৈছে আৰু ডেড বডিটো উদ্ধাৰ কৰাৰ পিছত চিনাক্ত কৰা হৈছে যে আব্দুল ৰশিদৰ ডেড বডি আমি আশা কৰোঁ খুব সোনকালে বাকী চাৰিজনক আমি সহায় কৰিব পাৰিম মৰিগাঁও জিলা কাৰাগাৰৰ নিৰাপত্তা ব্যৱস্থাৰ ফোপোলাস্বৰূপ উদঙাই দিয়া পাঁচ কয়দীৰ ভিতৰত আব্দুল ৰশিদৰ মৃত্যুত জেল কৰ্তৃপক্ষই স্বস্তিৰ নিশ্বাস পেলোৱাৰ বিপৰীতে এই ঘটনাত ৰহস্যৰ গোন্ধ পাইছে মৰিগাঁৱৰ ৰাইজে মৰিগাঁৱৰ পৰা পৱন জ্যোতি ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ